baby girl, queen. 你真的不用我不知道是。我和我的大姐开过了一回，Rocky，你别 紧张了过一把，啥体会咋不？俺们的不二不二神准备好过一次，不好你过一把，大伯别撒个谎，大舅，跟咱 specialist 好。大爷说这紧张过一把来过来，俺们好个班的不二，俺们很不能别撒个谎。你不二那个朋友把你给掉，你那过来，好不的，你别紧张了过一把，啥体会咋不？ Jimpy, nu boleh tak kena kuas. Tak condition tu kena kuat. Tu, operation tu mahal kau ni. Kau tu malah kau mana mana asal sih? Nu kuat kau. Nu boleh condition tu kena kuat dia. Rocky, relax. Kau mesti kau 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 kuas. Tapi bisan mau pasal tu mahal kau ni. Nu boleh operation tu successful kau. Kau condition tu dia agak kau boleh better. Kau mesti tak lock kau boleh bisan sih? Kita halal lock kau apa? Kau tak kau mesti aje kau lelaki mana ibadi? কেইদিনমানৰ পিছতে তাই ঘৰলৈ যাব পাৰিব। তাৰপিছত চিন্তা কৰিবলৈ একো নাথাকিব। যা লগ কৰি ৰাগৈ কি অপাৰেশ্যন ছাকচেছফুল। থেংক ইউ শিল্পী, থেংক ইউ ছ' মাছ। আজি তুমি মোক যি সহায় কৰিলা সেয়া মই জীৱনত কেতিয়াও পাহৰিব নোৱাৰিম। এইবোৰক লৈ মোৰ বহুত চিন্তা হৈ আছে, কিন্তু সেই চিন্তাটো এতিয়া সেইটো হৈছে। থেংক ইউ। মই এতিয়া তাইক লগ কৰিবলৈ বিচাৰিছোঁ। যোৱা যোৱা, তাইক লগ কৰিলোঁ আগৈ। হ'ব দিয়া ৰাখি, তুমি মোক থেংক ইউ ক'ব নালাগে ইমানকৈ। এইটো মোৰ কামেই হয়। কাৰোবাৰ যদি এনেকুৱা বিপদ হৈছে তেতিয়াহ'লেতো মই হেল্প কৰিবই লাগিব। মই ডক্টৰ হৈ যেতিয়া পেচেণ্টক চাবই লাগিব, সেইটো মোৰ দায়িত্ব। আৰু মই আছোঁ তেতিয়া তোমালোকে একো চিন্তা কৰিব নালাগে। কিবা যদি প্ৰব্লেম হয় আৰু যিটো কাম তোমালোকে কৰিব নোৱাৰা, মোৰ ওচৰলৈ আহিবা, মই সদায় ৰেডি থাকিম। মোৰো ভাল লাগিছে, অপাৰেশ্যনটো ছাকচেছফুল হ'ল। আৰু মই জানো নুপুৰৰ লগত ভগৱানে কেতিয়াও অন্যায় কৰিব নোৱাৰে। হ'ব দিয়া, যোৱা তাইক লগ কৰিলোঁ আগৈ। আজি আহোমে মোক ইমানকৈ কামত লগাইছে, ভাগৰে লাগিছে। ৰাতিপুৱাৰ পৰা মই কামেই কৰি আছোঁ নহয়, 4টা বজাতে মায়ে উঠাই দিলে। তেতিয়াৰ পৰা এইটো কৰ সেইটো কৰ তেনেকৈয়ে কামবোৰ কৰি আছোঁ। এতিয়া আকৌ 1 গালমান কাপোৰ ধুবলৈ আছে। বাইদেউজনীয়েও একো নকৰে নহয়, গোটেইবোৰ কাম মোকেই কৰিবলৈ কয়। তাই ঘৰত কিমান দিন থাকিব ঠিক নাই, সোনকালে যোৱাগৈ হয়, মোৰ ভাল লাগিলে হয়। নিজৰ কাপোৰ কেইটাতো তাই ধুই ল'ব পাৰে, মোকে ধুবলৈ কয়। মই কিবা এইখন ঘৰৰ চাকৰণী নেকি? এইখন ঘৰ বোৱাৰী হয়, বোৱাৰী হিচাপত থ'ব লাগে। চাকৰণী নিচিনাখন এইটো কৰ সেইটো কৰ, আকৌ দেৰিকৈ কৰিলেও কথা আনিবলগীয়া হয়। বহুত কষ্ট পাইছোঁ মই এইখন ঘৰ। চবেই ভাবিছে মই সুখত আছোঁ, কিন্তু মইহে জানো আমাৰ মোৰ পাৰত পেচা কৰিছে। দেখিছোনে, এজনী এতিয়ালৈকে এইটো কাম কৰি শেষ কৰিবলৈ পৰা নাই। পৰি তই অথনিৰ পৰা চোতালখনকে মচি আছ? ইমান সময় লাগে নেকি চোতালখন মচিবলৈ? কিমান ডাঙৰনো, সোনকালে কৰা আকৌ। আৰু বহুত কাম কৰিবলৈ বাকী আছে, একেটা কামকে লাগি থাকিলে বাকী কামবোৰ কৰাই নহ'ব। কাপোৰ এডালমান ধুবলৈ আছে, সোনকালে ধুই দিবি আকৌ। ৰ'দটো যোৱাৰ পিছত ধুবি নেকি? আকৌ ভাত চাতবোৰ বনাবলৈ আছে নহয়, কেতিয়া খাম আমি? সোনকালে মা, লাহে লাহে মচি আছোঁ। আৰু মই দেখোঁ ৰাতিপুৱাৰে পৰা কামেই কৰি আছোঁ, ভাগৰ লাগিছে আকৌ। সেইটো কাৰণে অলপ সময় ৰেষ্ট লৈছোঁ। হ'ব দিয়া, আপুনি চিন্তা কৰিব নালাগে। আপুনি যি যি কামবোৰ কৰিবলৈ কৈছে মই ভালকৈ কৰিম আৰু। মই এইখিনি মচি লওঁ, তাৰপিছত কাপোৰকেইটা ধুই দিম। 2টামান কাম কৰোঁতেতো ভাগৰ লাগিলেনে? ঘৰত থাকোঁতেতো চব কামেই কৰিছিলোঁ বুলি কৈছিলি, তেতিয়াহ'লে ইয়াতে কৰিব লাগিব। আৰু এইখন ঘৰ বোৱাৰী হয়, এইখন ঘৰৰ সকলো কামৰ দায়িত্ব তোৰ ওপৰতে। তাৰ আগতে কোনে কৰিব? আমি কৰিলোঁ তেনেকৈ কেতিয়া ক'লোঁ? মইতো গোটেইবোৰ কাম একেলগে কৰিব নোৱাৰোঁ, এটা এটা কামহে কৰিব লাগিব। আৰু আপোনালোকৰ যদি ইমানেই ভোক লাগিছে তেতিয়াহ'লে নিজে ভাতটো বনাই খাওঁ। আৰু যদি মই ভাত বনাব লাগে তেতিয়াহ'লে অলপ সময় ৰ'ব লাগিব। মই ফাৰ্ষ্টে একো চোতালখন মচি লওঁ, তাৰপিছত কাপোৰকেইটা ধুওঁ, তাৰপিছতে ভাতটো পাতিম। পৰি, মই তোক মোৰ ৰুমটো চাফা কৰিবলৈ কৈছিলোঁ নহয়, তই যে এতিয়ালৈকে কৰা নাই, কেতিয়াকৈ কৰিম বুলি ভাবিছ? কথাবোৰ ভালকৈ ক'লে বুজি নাপাওঁ নেকি? সোনকালে মোৰ ৰুমটো চাফা কৰিব যা। আৰু ভাত বনাবলৈ নাই, মোৰ ভোক লাগিছে, মই সোনকালে ভাত খাবলৈ পাব লাগিব। ভাত খাবলৈ পাব লাগিব বুলি ক'লেই নহ'ব নহয়, মই এতিয়ালৈকে ভাত বনোৱাই নাই। এই কামখিনি কৰি লওঁ, তাৰপিছতে ভাতটো পাতিব পাৰিম। জানবা, মইতো তোমাৰ ৰুমটো চাফা কৰিবলৈ গৈছিলোঁৱেই, তাৰপিছত মায়ে ক'লে চোতালখন মচি লওঁ ফাৰ্ষ্টে, সেইটো কাৰণে এইটো কাম কৰি লওঁ। তাৰপিছত আকৌ কাপোৰ ধুবলৈও আছে নহয়, তুমি দেখোন কাপোৰ ধুবলৈ কৈছিলা,
বগীটো ধোৱাৰ পিছত মই তোমাৰ ৰুমটো চাফা কৰি দিম। হ'ব হ'ব, ইমানকৈ মুখখন চলাব নালাগে। মই কিবা কথাটোহে কৈছোঁ। কামবোৰ শেষ কৰি লোৱাৰ পিছত সোনকালে ভাতটো পাতিবি। মোৰ ভোক লাগিছে, মই ইমান দেৰিলৈকে ভোকত থাকিব নোৱাৰোঁ। আৰু সোনকালে মোৰ ৰুমটো চাফা কৰি দিবি। আজি মোৰ লগৰকেইজনী আহিব বুলি শুনিছোঁ। ৰুমটো যদি লেতেৰা হৈ থাকে তেতিয়াহ'লে ভাল নালাগিব নহয়। সোনকালে চাফা কৰিবি। এতিয়া সোনকালে মচ, সোনকালে মচ, ৰৈ থাকিব নালাগে। তই যে বৰ লেজি দেই, কামবোৰ সোনকালে কৰিব নোৱাৰো। হাতখন স্পীডত চলা, তেতিয়াহে হ'ব। মা, মই ঘৰলৈ কেতিয়া যাওঁ? মোৰ যে ঘৰলৈ যাবলৈ মন গৈছে। হয় নেকি নুপু? কেইদিনমানৰ পিছতে তুমি ঘৰলৈ যাব পাৰিবা। এতিয়া জিম্পী মাহী তুমি ইয়াতে থাকিবলৈ কৈছে। হ'ব দিয়া, তুমি চিন্তা কৰিব নালাগে, এতিয়া চব ঠিক হৈ গ'ল। আৰু তুমি ভাল হৈ গ'লা নহয়। এতিয়া তোমাক আৰাম কৰিবলৈ দিছে, তাৰপিছতে ঘৰলৈ যাব লাগিব। এতিয়া চিন্তা নাই, তুমি এতিয়া আগৰ নিচিনাকৈ কেইদিনমানৰ পিছৰ পৰা স্কুললৈ যাব পাৰিবা। আৰু হলি আহি আছে নহয়, তুমি দেখোন এবাৰ হলিও খেলিব পাৰিবা। বা ভাল লাগিব দেই, আমি চবে একেলগে হলি খেলিম ন। তুমি ভাল হৈ গ'লা নে পুৰ? মই সঁচাকৈ ভাল হৈ গ'লো। কুমাৰ, সঁচাকৈ কৈছানে? মোৰ যে বহুত ভাল লাগিছে মানুহটো। কুমাৰ, মোৰ যে স্কুললৈ যাবলৈ বহুত মন গৈছে। বহুত দিন হৈ গ'ল মই স্কুললৈ যোৱাই নাই নহয়। আৰু কৃতিকাক মই বহুত মিছ কৰিছোঁ। কুমাৰ, আমি চবে এবাৰ একেলগে হলি খেলিম দেই। আৰু কৃতিকাক মই আমাৰ ঘৰলৈ মাতিম। মোৰ যে বহুত ভাল লাগিছে মানুহটো। মই যে হলি খেলিব পাৰোঁ, বহুত ভাল লাগিব। হ'ব দিয়া নুপু, তুমি এতিয়া অলপ সময় ৰেষ্ট কৰা। মই জিম্পী মাহীৰ ওচৰলৈ যাওঁ, কাম এটা আছে। তোমাৰ ওচৰত দেৱিকা মাহী থাকিব দেই, তুমি চিন্তা কৰিব নালাগে। নুপু, আজি তুমি স্কুললৈ যাবা, কেনেকুৱা লাগিছে মনটো? নুপু, তোমাৰ এক্সাম আহি আছে নহয়। এক্সামটো ভাল কৰিবলৈ ট্ৰাই কৰিবা। আৰু ইমান দিনটো তোমাৰ আছে নহ'ল, তুমি নোটছবোৰ কৃতিকাৰ পৰা লৈ ল'বা দেই। তাই তোমাক হেল্প কৰিব নহয়, তাইতো তোমাৰ বেষ্ট ফ্ৰেণ্ড হয়। আৰু শুনা, মই চাগে আজি তোমাক আনিবলৈ যাব নোৱাৰিম নেকি? মই পাপাক পঠাই দিম দেই, পাপা যাব লৈ আহিবগৈ। তুমি কিন্তু অকলে ৰৈ নাথাকিবা, গেটৰ ওচৰ লাগিলে ভিতৰত থাকিবা, অ'কে? ঠিক আছে মা, মই স্কুলৰ বাহিৰত ৰৈ নাথাকোঁ, স্কুলৰ ভিতৰতে ৰৈ থাকিম। পাপা সোনকালে যাবলৈ ক'বা দেই। কৃষিকা যদি ঘৰলৈ সোনকালে যায়গৈ তেতিয়া মই অকলে হৈ যাম নহয়। আৰু মই অকলে ৰৈ থাকিবলৈ ভয় লাগিব। হ'ব দিয়া মা, এতিয়া ব'লা মোক থৈ আহিবাগৈ, আমি দেৰি হ'ব নহয়। আজি কৃষিকাৰ লগত মই বহুত কথা পাতিম, তাইক মই ইমান দিনৰ পিছত লগ পাম। মোৰ যে বহুত ভাল লাগিছে মানুহটো। কাইলৈ হলি আছে নহয়, মই যে কথাটো পাহৰিয়ে আছিলোঁ দেই। পিছে কথা মনত পৰিছে, ভালেই লাগিব। কাইলৈ পেহীহঁতৰ লগত হলি খেলিব লাগিব। পেহীহঁতেতো ইমানকৈ হলি নেখেলে চাগে। মইতো লগাই দিম, লগাবই লাগিব। কাৰণ ইয়াতে থাকিব আৰু হলি নেখেলিব এইটো কিবা কথা হ'ল নেকি? মইতো হলি ফেষ্টিভেলটো বহুত ভাল পাওঁ। আজি বজাৰৰ পৰা আহিমগৈ, ৰং লৈ আহিম। কাইলৈ ভাল লাগিব দেই বহুত। আৰু ৰাখিহঁতকো লগ পাম নহয়, চবেই আহিব, ইয়েই মজা লাগিব। মা, মই কাইলৈ ঘৰলৈ যাম বুলি ভাবিছোঁ। বহুতদিন ঘৰলৈ যোৱাই নাই নহয়। মালৈ, ভণ্টিলৈ, দেউতালৈ বহুত মনত পৰিছে। আৰু কাইলৈতো হলি আছে ন, ঘৰলৈকো যামগৈ আৰু। দুদিনমান থাকিম, তাৰপিছত আহিম বুলি ভাবিছোঁ। তই ঘৰলৈ যাবি? তই কাৰ নাই, তাই ঘৰলৈ যোৱাৰ পিছত এইখন ঘৰৰ কামবোৰ কোনে কৰিব? মইতো কৰিব নোৱাৰোঁ, নালাগে যাবলৈ। পিছত যাবি কেতিয়াবা। আৰু কাইলৈ হলি আছে ময়ো জানো, ইয়াতে খেলিবি আকৌ হলি, ঘৰলৈ যোৱা দৰকাৰ নাই নহয়। মই জানিছিলোঁ আপুনি যে তেনেকৈয়ে ক'ব, মই যেতিয়াই ঘৰলৈ যাম বুলি কওঁ তেতিয়াই আপুনি মানা কৰি দিয়ে। ইয়াত থাকিবলৈ মোৰ মনত ৰখা হৈছে, আপোনালোকে মোক অত্যাচাৰ কৰিছে। ঘৰলৈ নোযোৱা বহুত দিনা হৈ গ'ল, মাহঁতলৈ মনত পৰিছে বুলি কৈছোঁ। মাহঁত আহিলেও আপুনি বেয়া পায়, সেইকাৰণে ভাবিছোঁ ময়ে যাম আকৌ। যাম বাৰু, দেখোন ঘৰলৈ আহি ইমান দিন আছেহি, তাই আপুনি একো নকয়। কিন্তু মই ঘৰলৈ যাওঁ বুলি ক'লে আপোনাৰ খং উঠে। হ'ব দিয়ক, নাযাওঁ। তেতিয়া মাহঁত আহিলে আপুনি খং কৰিলে নহ'ব, মোক যাবলৈ নিদিয়ে নহয়। মাহঁত ইয়ালৈ আহিবলৈ ক'ম, আৰু কেইদিনমান থাকিবলৈও ক'ম। হ'ব হ'ব, মই কথাটোহে কৈছোঁ, তই যে ইমানকৈ মোক চলাইছা। হ'ব, একো নকওঁ, ঘৰলৈ যাবলৈ আছে, কৈ আহিবি তই, কিন্তু সোনকালে আহিবি। দুদিনমানৰ কাৰণে থাকিবলৈ যাওঁ বুলি কৈ আৰু এমাহমান কৰিলে নহ'ব নহয়, সোনকালে ঘৰলৈ আহিবলৈ চাবি আৰু।
এতিয়া তলে থাকিলেতো ঘৰৰ কাম ময়ে কৰিব লাগিব। হাৰক কষ্ট দিব বিচাৰিছে না? হ'ব দে গৈ আহিবি আৰু মাৰক কেতিয়াবা কথা লগাই থৈ আহিবিগৈ।